So hello viewers, welcome to my YouTube channel Vimun Vlogs. So আপোনালোকৰ দাদা so আৰু এটা unboxing video লৈ আহি আছো, means unboxing video. So এইটো হৈছে so ইয়াৰ ভিতৰত কি আছে এতিয়া লগে নকো পাছত কৈ আছো. So ফাৰ্ষ্টতে বলক আগত unboxing কৰি লওঁ. So এতিয়া unboxing কৰিলো এইখন হৈছে কুস্তিখন মানে অৰ্ডাৰৰ কুস্তিখন so এতিয়া খুলি আছো so finally এইটোৱে হৈছে বক্সৰ ভিতৰত আছিল এইটোৱে 3 Pro so Realme 3 Pro হয় বেষ্ট ফোন হয় মানে কম বাজেটত মানে পইচাৰ বাজেটটো কম হলে কমত ভাল ফোন পোৱা যায় আৰু এইটোৱে ফোন সো ভিতৰত খুলিছো আনবক্সিং সেকেন্ড আনবক্সিং হয় এইটো সো এতিয়া আনবক্সিং সো এইটো হৈছে ফাৰ্ষ্টত মানে যোনটো থাকে কভাৰ আৰু কুস্তি সেইবিলাক কুস্তি হয় সাইডত থৈ দিও আৰু ওয়াৰেন্টি কাৰ্ড থাকে তাত সো এইটো হৈছে 3 Pro to Realme 3 Pro সো এইটো চাই লও আৰু ভিতৰত কি আছে so এইটো হৈছে চাৰ্জাৰ ফক চাৰ্জাৰ বুলি কয় so এইটো হৈছে এডাপ্টাৰ so আৰু একো নাই আনবক্সিং ভিডিওটো চালে so এতিয়া এটো মানে বুট কৰি এনে সাম কি স্পেসিফিকেশন আছে এনে স্পেসিফিকেশন বিলাক কৈ দি আছো আমাৰ মনত নাই ন so itu is a 4GB RAM hoy 64GB ROM hoy itu aro expandable up to 256GB aro screen size is 6.3 inch aro front camera is means front camera is apunar 25 megapixel aro rear camera is 16 plus 5 megapixel aro 4045 mAh battery so is Snapdragon 710 so 710 so Octa core hoy 2.2 so gigahertz aru boot kore ebar so color to hoise কিবা গনি হয় আৰু কালাৰটো চাই লও ভাবি সো এটা বুট কৰিম ইয়া গয়া সো এটা বুট হল this is Realme ইয়া বুট কৰি আছো মানে হৈ গল বুট আৰু skip continue normal so এতিয়া পাসওয়ার্ড নিদু এবিলাক নকৰো এতিয়া continue so set up the new phone হৈ গল ColorOS 6 হয় এইটো so এতিয়া গম পাই আছো লাহে লাহে কি আছে এইটো হৈছে Realme 3 Pro হয় to Realme so specification finish চাই লও ভালকে
ক'লো তো ঠিকে ক'লো নে ভুল ক'লো so about phone yes ColorOS এইটো ColorOS ৰ'ব দেখাইছো Android version yes 5 হয়তো আৰু কি আহে ন so ColorOS version 6.0 है ColorOS 6.0 so RAM হৈছে 4GB processor হৈছে Qualcomm Snapdragon 710 Octa core processor আৰু এটো 64 হয় internal memory so এখিনিয়ে so বলক আগত cinematic shot কেইটামান চাই লওঁ এইখিনিয়ে ভিডিওটো সো যদি মোৰ ভ্লগটো ভাল লাগিছে তেন্তে লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰিব আৰু লগতে সাবস্ক্ৰাইব তো কৰিব লাগিব প্লিজ সাবস্ক্ৰাইব কৰিব আৰু মোক সাপোৰ্ট কৰক থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং মাই